Welcome back guys to Redmi 5 Note 5 Pro আছে আজি মোৰ লগত তো Redmi Note 5 Pro টো তলৰ ফালে তোমালোকে স্পিকাৰ দেখা পাবা লগতে হেডফোন চাৰ্জাৰ আৰু হেডফোন জেক আছে 3.5 mm আৰু মাইক আছে লগতে চাৰ্জাৰ আছে আৰু সাইডৰ ফালে যদি তোমালোকে চোৱা সাইডৰ ফালে চালে তোমালোকে ইয়াতে সিম ইজেক্টৰ পাবা সিম কাৰ্ড স্লট লগতে ওপৰৰ ফালে মাইক আছে তোমালোকৰ ভিডিঅ' কৰাত মাইকটো সহায় কৰিব লগতে সাইডৰ ফালে চোৱা যদি তোমালোকে ভলিউম কে আৰু পাৱাৰ কে পাবা ভলিউম কে আৰু পাৱাৰ কে তো তোমালোকে গমে পোৱা ভলিউম আপ ডাউন কে থাকে পাৱাৰ কে তো মই ফিংগাৰপ্ৰিণ্ট দি থৈছোঁ তো তোমালোকে ফিংগাৰপ্ৰিণ্টটো চেক কৰি চাবা তো মই ইয়াতে ফিংগাৰপ্ৰিণ্টটো দিছোঁ তো ফিংগাৰপ্ৰিণ্টটো অ'পেন অ'কে অ'পেন সৰি ডাইল স্ক্ৰীন ওলাই গৈছে তো মোবাইলটো বেছিক এনেকুৱা হয় য'ত তোমালোকে ইণ্টাৰফেচটো তোমালোকে এনেকুৱা দেখা পাবা লগতে মই টিকটক আৰু কাইন মাষ্টাৰ চাইন মাষ্টাৰ YT ষ্টুডিঅ' ইউটিউব ষ্টুডিঅ' মাই জিঅ' এপ এইবিলাক ইনষ্টল কৰি থৈছোঁ বাকী যি কি নহওক তোমালোকক মই এবাউট ফোন দেখাই দিছোঁ তো এবাউট ফোন হয় ইয়াৰে তোমালোকে যদি চাই আছা এণ্ড্ৰইড ভাৰ্চন নৌগাট ভাৰ্চন হয় আৰু যদি তোমালোকে ইয়াতে গেম এটা নৌগাটৰ গেম পায় ঠিক আছে বহুতে নৌগাটৰ গেমটো প্লে কৰিব নাজানে তো যদি তোমালোকে গেম খেলিম বুলি ভাবা নৌগাটৰ গেম তেতিয়াহ'লে মই ফিল্ডকে ভিডিঅ' বনাম বাকী ইয়াতে মই CPU কথা কৈছোঁ তোমালোকে কাৰ্নেল ভাৰ্চন MIUI 9.0.2 পাই যাবা আৰু লগতে ইণ্টাৰনেল ৰেম পাবা 4GB ৰেম পাবা ইণ্টাৰনেল ষ্ট'ৰেজ তোমালোকে 64GB পাবা য'ত তোমালোকে 50.28GB ইউজ কৰিব পাৰিবা আৰু লগতে বেলেগ একো নকয় ইয়াৰ ভাৰ্চনটো তোমালোকৰ ঠিকেই আছে বেলেগ মোবাইলটো চাবলগা গ'লে স্ক্ৰীন 16.9:2 এছপেক্ট ৰেচিঅ' হয় 16:9 এছপেক্ট ৰেচিঅ' বুলি কয় তো 16:9 এছপেক্ট ৰেচিঅ' ভাল লাগে আৰু স্ক্ৰীনখনত গেম খেলি কেনে মজা পাবা তো মই গেম খেলা তোমালোকক দেখাম পিছত কেতিয়াবা বাৰু ভিডিঅ'টো আগবাঢ়ো তো বেলেগ একো নাই বিশেষ ক'ব লগা তো তোমালোকে তলৰ ফালে চালে স্পীকাৰ পাবা আৰু স্পীকাৰটো মজা স্পীকাৰ হয় আৰু মই যেতিয়া ছনী ইয়াৰফোনত মানে কি গান শুনি আছিলোঁ কিন্তু ছনী ইয়াৰফোনত ইয়াৰ চাউণ্ডটো ইমান বেষ্ট কোৱালিটি নিদিয়ে বাট বেলেগ একো নাই বেয়া জাষ্ট এইটোৱে প্ৰব্লেম পাইছোঁ মই ছনী ইয়াৰফোনত ইয়াৰ চাউণ্ডটো কম পায় ঠিক আছে তো তোমালোকে যদি ল'ম বুলি ভাবা তেতিয়াহ'লে ল'ব পাৰা ইয়াৰ Redmi Note 5 Pro মোৰ ফালৰ পৰা ৰিকমেণ্ডেশ্যন হয় কাৰণ বেষ্ট মোবাইল হয় যদি তোমালোকে ভিডিঅ' এডিটিং বা যিকোনো কাম কৰা তেতিয়াহ'লে এইটো বেষ্ট পাৰফৰ্মেঞ্চ মোবাইল হয় আৰু কেমেৰাৰ কথা ক'ব গ'লেতো কেমেৰাৰ বহুত বেষ্ট কোৱালিটি কেমেৰা তোমালোকক মই কেমেৰাটো অ'পেন কৰি নিদিওঁ ইয়াতে তো মই হটস্পটত চলাই আছোঁ আৰু ৱাইফাই ইউজ হৈ আছে তো বাছ এইটোৱে জাষ্ট ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা আৰু লগতে মোক জনাইছে এমাজন আৰু ফ্লিপকাৰ্টৰ ফালৰ পৰা তো এমাজন আৰু ফ্লিপকাৰ্টে কিছুমান গিভ আৱেজ লৈ আহিব যিবিলাক মোৰ ভিউৱাৰ্ছৰ কাৰণে হ'ব যিবিলাকে মোৰ ভিডিঅ' চায় তো সেনেকুৱা গিভ আৱেজ কিবা কিবি পঠাব মোক তো তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব যদি গিভ আৱেজ লাগে লাইক মই নিজৰ ফালৰ পৰাও কেতিয়াবা মই পে'টিএম ৰিচাৰ্জ বিল দি দিওঁ তো তোমালোকে তাৰ কাৰণে ছাবস্ক্ৰাইব কৰা আৰু লগতে মই আগতে এটা হেডফোনৰ ছনী ইয়াৰফোনৰ লৈ আহিছিলোঁ গিভ আৱে তো তোমালোকে ছনী ইয়াৰফোনৰ গিভ আৱেটো চেক কৰি চাব পাৰা আৰু বিশেষ একো নাই এইটো গিভ আৱে নহয় এইটো জাষ্ট মই নিজৰ কাৰণে লৈছোঁ পাৰ্চেছ কৰিছোঁ বাকী এইটো থাকিল ছাইডত আৰু তোমালোকে বক্সটোতো দেখিলাই চাগে অ'পেন কৰা এইটো এটা হাৰ্ড কেছ দিছে ভালে হয় কেছটো ইমান বেয়া নহয় য'ত তোমাৰ প্ৰটেক্ট কৰিব মোবাইলটো ঠিক আছে তো ভিতৰত আকৌ এবাৰ দেখাই দিছোঁ মই তোমালোকক ভিতৰত Redmi Note 5 Pro ঠিক আছে Redmi Note 5 Pro দেখিলা আৰু লগতে এইটো Redmi Note 5 Pro মোৰ এইটো ৰ'জ গ'ল্ড হয় ৰ'জ গ'ল্ড 4GB আৰু 64GB ষ্ট'ৰেজ হয় ইয়াৰে তো তোমালোকে সাইডৰ ফালে যদি চোৱা ইয়াতে মেড ইন ইণ্ডিয়া লিখা আছে আৰু ওপৰৰ ফালে যদি চোৱা তোমালোকে ইণ্ডিয়াছ নাম্বাৰ 1 স্মাৰ্টফোন ব্ৰেণ্ড বুলি লিখা আছে ইণ্ডিয়াৰ নাম্বাৰ 1 ব্ৰেণ্ড আৰু যদি তোমালোকে ইয়াতে চোৱা প্ৰাইচটো তেতিয়াহ'লে দেখা পাবা যে 15,999 লিখা আছে কিন্তু মই এইটো 15,300 ৰুপিছত লৈছোঁ ঠিক আছে আৰু গুৱাহাটীৰ পৰা মই পাৰ্চেছ কৰিছিলোঁ তো বাছ এইখিনিয়ে Redmi Note 5 Pro ৰ'জ গ'ল্ড কালাৰ হয় এইটো ৰ'জ গ'ল্ড কালাৰ কয় এইটো আৰু ইয়াৰে বহুতটা ভেৰিয়েণ্ট আছে ব্লু কালাৰ আছে তাৰপিছত আৰু গ'ল্ড কালাৰ আছে তাৰপিছত ব্লেক কালাৰ আছে তো বক্সটোৰ ভিতৰত তোমালোকক মই বিলটো দেখাই দিছোঁ তোমালোকক বিলটো মই কিমানত লৈছিলোঁ এইটো চিম কাৰ্ডৰ হয় তো বাকী এইটো উঠালোঁ অ'কে নেক্সট কাৰ্ড এইটো লিফলেট হয় এইটো ৱাৰেণ্টি কাৰ্ড ঠিক আছে ৱাৰেণ্টি কাৰ্ড বা পাৰ্চেছিং কাৰ্ড বা কেছ মেমো যি কোৱা তোমালোকে তো এইটো ইয়াত 15,500 লিখা আছে বাট মই 15,300ত লৈছোঁ ঠিক আছে ইয়াৰে মই 200 কম দিছোঁ বাকী যি কি নহওক তোমালোকক মই গিভ আৱেজ লৈ আহিম আৰু ফ্লিপকাৰ্টৰ ফালৰ পৰাও গিভ আৱেজ আহিব এমাজনৰ ফালৰ পৰা গিভ আৱেজ দিব তো তাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব লাইক কৰিব লাগিব আৰু কি কৰিব লাগিব শ্বেয়াৰ কৰা ইয়াৰ ভিডিঅ'টো ভাল লাগিলে কাৰণ তোমালোকে জানাই ইয়াৰ মই তোমালোকৰ কাৰণে ভাল ভিডিঅ'জ বনাওঁ তো বিশেষ একো নকওঁ ইয়াৰ ভিডিঅ'টোত ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ঠিক আছে আৰু জইন হ'বা দ্য NickSena অ'কে বাই